নারায়ণপুরৰ বুঢ়াবুঢ়ী গাঁৱত এক অঘটন। মাহ প্ৰসাদ খাই অসুস্থ হৈ পৰিছে কেইবাগৰাকীও লোক। শুকুৰবাৰে নৃপেন ভূঞা নামৰ এগৰাকীৰ ঘৰত সকাম আছিল আৰু সেই মাহ প্ৰসাদ খাই অসুস্থ হৈ পৰিছে 15গৰাকীৰো অধিক লোক। আত্মীয়ৰ পৰিয়ালৰ মাজত জ্বৰ আৰু বমি, পেট চলাই বিভিন্ন ধৰণৰ শাৰীৰিক অসুস্থতাই দেখা দিছিল। আক্ৰান্তসকলক ইতিমধ্যে ঢলপুৰ আৰু ভোলাবুৰী চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। চিকিৎসাধীনসকলৰ মাজত আছে কেইবাটাও শিশু। সংকটজনক অৱস্থাত 3গৰাকীক ইতিমধ্যেই লখিমপুৰ চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। মাহ প্ৰসাদ খাই অসুস্থ হৈ পৰিছে। খাদ্য বিষক্ৰিয়াত আক্ৰান্ত হৈছে কেইবাগৰাকীও লোক। প্ৰায় 15টাতকৈ অধিক পৰিয়াল আক্ৰান্ত হৈছে আৰু এইসকলৰ ভিতৰত কেইবাটাও শিশু আছে। 3গৰাকীৰ অৱস্থা অতি সংকটজনক আৰু তেওঁক ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। যি 3গৰাকীৰ অৱস্থা সংকটজনক তেওঁলোকক লখিমপুৰ হাস্পতাললৈ প্ৰেৰণ কৰা হৈছে। যোৱাকালি আমাৰ বৰদিয়া আছিলে, আমাৰ খুৰাইদেউৰ বৰদিয়া কালি 9 দিন বৰদিয়া খাই থকাৰ পাছত সকলো ঘৰা ঘূৰি গ'ল। ৰাতি আমাৰ গাঁৱৰে মানে প্ৰায় 12-14জনমান খোজ বমি, জ্বৰ আৰু মূৰ বিষ এইখিনি হয়। আমাৰ ৰাতিপুৱাৰ লগে লগে আমাৰ গৃহিণী মই অৱস্থা দেখিয়ে বেয়া লাগিল। মেডিকেলে আমাৰ ইয়াত 8জনমান আছে আৰু ঢলপুলো নিলে কেইজনমান, 15জনতকৈ বেছি আৰু আদিও আছে। আৰু এতিয়া আমাৰ ডক্টৰে ৰাতিপুৱা আপোনাৰ বুঢ়াবুঢ়ীৰ পৰা আপোনাৰ প্ৰথম অৱস্থাত 4জন মানুহ আহিছিলে। মই তেওঁলোকক সুধিলোঁ, তেওঁলোকে ক'লে যে এখন ঘৰত বৰতীয়া খাইছিলে কালি, আৰু কালি খোৱাৰ পিছত কালি তেওঁলোকৰ ইমান অসুবিধা নাছিলে, কিন্তু আজি ৰাতিপুৱাৰ পৰা তেওঁলোকৰ সকলোৰে যিবিলাক ডায়েৰিয়াল চিম্পটমছ আছে সেই ডায়েৰিয়াৰ লক্ষণবিলাক হৈছে। কিছুমানৰ লুজ মোশ্যন হৈছে, বমি হৈছে, কিছুমানৰ জ্বৰ অনুভৱ হৈছে। তাৰপিছত তেনেদৰে ক্ৰমান্বয়ে আমাৰ ইয়ালৈ আহিলে, এতিয়ালৈকে বৰ্তমান 10জন আহিলে। আমি তেওঁলোকক প্ৰাথমিক ট্ৰিটমেণ্টখিনি কৰিলোঁ ইয়াত, আৰু এতিয়া আমি তাৰে 3গৰাকীক আমি লখিমপুৰ মেডিকেল কলেজলৈ পঠাইছোঁ আৰু বাকী 7গৰাকীক উন্নত চিকিৎসাৰ বাবে আমি ঢলপুৰ ব্লক PHCলৈ পঠাইছোঁ। এতিয়া কেইজনমান সুস্থ হৈছে আৰু যিকেইজন অকণমান ভালদৰে সুস্থ হৈছে তেওঁলোকক আমি ঢলপুৰ পঠাইছোঁ, আৰু অকণমান 2গৰাকী অকণমান বেছিকৈ দুৰ্বল হৈ আছে কাৰণে আমি লখিমপুৰ মেডিকেল কলেজলৈ পঠাইছোঁ। সেইটো বুলি আমি এতিয়া ভাবিছোঁ, আমি লখিমপুৰ ডিষ্ট্ৰিক্টক জনাইছোঁ, স্বাস্থ্য বিভাগৰ মানুহক, তেওঁলোকৰ বিষয়া ওপৰৰ পৰা আহি আছে, তেওঁলোক আমাৰ ঢলপুৰ ব্লক PHCলৈ আহিব আৰু তেওঁলোকে কমাণ্ড। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।